হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল জয় টেকনিকেলছ এণ্ড নিউজ আপোনালোকক আজি এই ভিডিঅ'টিত স্বাগতম জনাইছোঁ আৰু সাধাৰণতে ইয়াত যিসকলে অ' বি চি স্কলাৰশ্বিপ এপ্লাই কৰিম বুলি ভাবিছে তেওঁলোকৰ কাৰণে কিছুমান কথা আছিল লগতে এছ টি আৰু অ' বি চি এই দুয়োটা স্কলাৰশ্বিপৰ বিষয়ে আপোনালোকক কিছু কথা ক'ম আৰু ঈশানোদয় স্কলাৰশ্বিপৰ আপোনালোকৰ অকণমান কিছুমান আছিলে গতিকে সেইখিনিও আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ছ' ইয়াত সকলোকে প্ৰথমতে যিসকলে ঈশানোদয় স্কলাৰশ্বিপ বা অ' বি চি স্কলাৰশ্বিপ বা এছ টি স্কলাৰশ্বিপ এপ্লাই কৰিব বিচাৰিছে বা এছ চি বা বিভিন্ন যিবিলাক স্কলাৰশ্বিপ আছে সেইবিলাক যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে আপোনালোকৰ মাজৰে সাধাৰণতে প্ৰশ্ন এটা আছে যে কোনটো স্কলাৰশ্বিপ এপ্লাই কৰিব লাগে প্ৰথম কথাটো হৈছে আপোনালোকৰ স্কলাৰশ্বিপ কোনটো এপ্লাই কৰিব সেইটোৰ বিষয়ে আপোনালোকক মই জনাবলৈ চেষ্টা কৰিম আৰু লগতে সাধাৰণতে আপোনালোকে আৰু এটা প্ৰশ্ন সুধিছিল সেয়া হৈছে কি যে ইচানন্দ স্কলাৰশ্বিপ যদি এপ্লাই কৰা হয় তেতিয়াহ'লে বাকী যিবিলাক স্কলাৰশ্বিপ আছে সেইবিলাক স্কলাৰশ্বিপ এপ্লাই কৰিব পৰা যাবনে নাযাব দ্বিতীয় এগৰাকী সুধিছিল যে এছ টি স্কলাৰশ্বিপ যদি তেওঁ স্কলাৰশ্বিপ এপ্লাই কৰিব বিচৰা নাই তাৰ বদলি তেওঁ প'ষ্ট গ্ৰেজুৱেট স্কলাৰশ্বিপ এপ্লাই কৰিব বিচাৰিছে চ' পাৰিবনে নোৱাৰে এই গোটেইখিনি কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু লগতে সাধাৰণতে আপোনালোকৰ যিসকলে ৰিনিউৱেল কৰিব বিচাৰিছে তেওঁলোকে আচলতে কেনেকৈ ৰিনিউৱেল কৰিব পাৰিব তাৰো যিখিনি প্ৰচেছ সেইখিনি আপোনালোকক ক'বলৈ চেষ্টা কৰিম ছ' সকলোকে প্ৰথমতে আহি যাওঁ আপোনালোকৰ প্ৰধান প্ৰশ্ন যিসকলে সাধাৰণতে এই যি এন এছ পি স্কলাৰশ্বিপত ইছানোদয় স্কলাৰশ্বিপ হওক বা অ' বি চি স্কলাৰশ্বিপ বা এছ টি স্কলাৰশ্বিপ ইয়াৰ ভিতৰত কোনটো স্কলাৰশ্বিপ সাধাৰণতে আপোনালোকে এপ্লাই কৰিব প্ৰথম কথাটো হৈছে আপোনালোকে চাই ল'ব আপোনালোকৰ যি মাৰ্কচ বা ইস্ আচলতে ইচানোদয় স্কলাৰশ্বিপটো এপ্লাই কৰাৰ ক্ষেত্ৰত এটা প্ৰব্লেম আছে যে আপোনালোকে আপোনালোকক যিহেতু মেৰিট বেচিছ সেইটো দিয়া হয় আৰু লগতে নৰ্থ ইষ্টৰ দহ হাজাৰ ছাত্ৰ ছাত্ৰীয়ে যিহেতু পায় গতিকে তাত যিসকলে আটাইতকৈ ভাল মাৰ্কছ পায় সাধাৰণতে তেওঁলোকে পোৱাতো সক্ষম হয় এপ্লাই বহুতেই কৰে কিন্তু পাবৰ বাবে সাধাৰণতে যিসকলৰ ছেভেণ্টি পাৰ্চেণ্ট বা ছিক্সটি পাৰ্চেণ্টৰ ওপৰত যিসকল আছে তেওঁলোকে সাধাৰণতে তাত এপ্লাই কৰিলে পৰাপক্ষত পাবও পাৰে চ' সেইটো কাৰণে আপোনালোকৰ যিসকলৰ কম পাৰ্চেণ্টেজ আছে অলপ তেওঁলোকে চাই ল'ব ইচানদ স্কলাৰশ্বিপ কৰে নে নকৰে যিহেতু আপোনালোকৰ ট'টেলি নিজৰ ওপৰত ডিপেণ্ড কৰিব গোটেই কথাখিনি কিন্তু সাধাৰণতে যিসকলৰ ভাল পাৰ্চেণ্টেজ আছে তেওঁলোকে এপ্লাই কৰিব লাগে ইচানন্দৰ স্কলাৰশ্বিপ এপ্লাই কৰি ল'ব লাগে আৰু যিসকলে ইচ্ছা কৰা নাই ইচানন্দাৰশ্বিপ এপ্লাই কৰিবৰ কাৰণে তেওঁলোকে নিজৰ নিজৰ যিখিনি স্কলাৰশ্বিপ আছে অ' বি চি যদি হয় অ' বি চি কৰিব এছ টি হ'লে এছ টি কৰিব এছ চি হ'লে এছ চি কৰিব আৰু যিসকলৰ এছ টি কৰিবলৈ ইচ্ছা নাই তেওঁলোকে যদি প'ষ্ট গ্ৰেজুৱেট যিটো এণ্ট্ৰেন্স প'ষ্ট গ্ৰেজুৱেট যিটো স্কলাৰশ্বিপ আছে সেইটো এপ্লাই কৰিম হৈছে তেনে কৰিব পাৰে সকলো স্কলাৰশ্বিপ আপোনালোকে এপ্লাই কৰিব পাৰে মাথো এটাই কথা আপোনালোকে চাই ল'ব কোনটো কৰে আৰু এটা কথা আপোনালোকক কওঁ য'ত আপোনালোকে এটা প্ৰশ্ন খুব বেছিকৈ সুধিছিল সেয়া হৈছে কি যে ইচানদ স্কলাৰশ্বিপ যদি আপোনালোকে এপ্লাই কৰিলে তেতিয়াহ'লে বাকীকেইটা স্কলাৰশ্বিপ এপ্লাই কৰিব পাৰিব নোৱাৰে আপোনালোকক মই জনাওঁ যে ইছানদ স্কলাৰশ্বিপে যেতিয়া আচলতে আমি গোটেই ন'টিফিকেশ্যনখন পঢ়িছিলোঁ তাত এটা বস্তু মই পাইছিলোঁ যে ইচানদ স্কলাৰশ্বিপ যিসকলে এপ্লাই কৰিব যদিহে ঈশানদ স্কলাৰশ্বিপটো তেওঁলোকে পাইছে বা পাবলৈ সক্ষম হ'ল তেতিয়াহ'লে বাকী স্কলাৰশ্বিপবিলাক আপোনালোকে ল'ব নোৱাৰিব বা আপোনালোকে যদি বাকী স্কলাৰশ্বিপ পাই আছে তেতিয়াহ'লে ঈশানদ স্কলাৰশ্বিপটো আপোনালোকে এপ্লাই সাধাৰণতে এইটো পাব নোৱাৰিব চ' কোনোবাই এটাই যিহেতু পাব গতিকে আপোনালোকে চাই ল'ব কোনটো কেনেকৈ এপ্লাই কৰে এপ্লাই কৰাৰ ক্ষেত্ৰত আপোনালোকৰ এইটো এটা প্ৰব্লেম আছে আচলতে ইচানন্দৈ যদি কৰে তেতিয়াহ'লে বাকীকেইটা কৰাত অকণ অসুবিধা পাব আপোনালোকে সাধাৰণতে ইয়াত এনেকৈ বুলি দিয়া আছে যদি আপোনালোকে আচলতে বেলেগ স্কলাৰশ্বিপ পায় তেতিয়াহ'লে যদি আপোনালোকে ইচ্ছা যায় যে ইচানলৈও কৰিবলৈ ইচ্ছা কৰিব পাৰে কিন্তু যদি ইচানদ স্কলাৰশ্বিপ আপোনালোকে যদি পাবলৈ হয় তেতিয়াহ'লে বাকীকেইটা স্কলাৰশ্বিপো কেঞ্চেল কৰি দিব লাগিব তেনেকৈ বুলি আচলতে আপোনালোকৰ ইয়াত আছিলে চ' প্ৰথম প্ৰশ্নটো আছিলে আপোনালোকৰ যে যিসকল কোনটো স্কলাৰশ্বিপ এপ্লাই কৰিব সেইটো মই আপোনালোকক ক'লোঁ দ্বিতীয় কথাটো হৈছে আপোনালোকে সুধিছিলে যে কোনটো স্কলাৰশ্বিপ এপ্লাই কৰাৰ লগতে সাধাৰণতে ইচানদ স্কলাৰশ্বিপৰ লগত বাকীকেইটা স্কলাৰশ্বিপ এপ্লাই কৰিব পৰা যাবলৈ নাযায় সেইটোৰ ওপৰতো আপোনালোকক জনালোঁ থাৰ্ড আপোনালোকৰ প্ৰশ্ন এটা আছিল সেইটো হৈছে যে অ' বি চি যিসকল হয় সাধাৰণতে অ' বি চি যিখিনি যিসকল ছাত্ৰ ছাত্ৰী হয় বা এছ টি যিসকল ছাত্ৰ ছাত্ৰী হয় তেওঁলোকে আচলতে এপ্লাই কৰাটো গোটেই প্ৰচেছটো আপোনালোককতো মই ইতিমধ্যেই দেখাইছোঁ আপোনালোকে চাব ইয়াত যিসকলে ৰিনিউৱেল হ'ব ৰিনুৱেলসকলে কেনেকৈ এপ্লাই কৰিব ৰিনুৱেলসকলে এপ্লাই কৰিবৰ বাবে সাধাৰণতে আপোনালোকক সকলোকে এটা বস্তু দৰকাৰ হ'ব সেইটো হৈছে অ' টি আৰ ওৱান টাইম ৰেজিষ্ট্ৰেশ্যনটো কৰিবই লাগে সকলোকে দৰকাৰ হয় আচলতে এতিয়া যিসকলে স্কলাৰশ্বিপটো এপ্লাই কৰিব এন এছ পি থ্ৰুৱে দি তেওঁলোকক অ' টি আৰ লাগিব অ' টি আৰ হৈছে ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন আৰু এইটো কৰিবৰ বাবে কেনেকৈ আপোনালোকে অ' টি আৰ ৰেজিষ্ট্ৰেশ্যন কৰিব তাৰ ওপৰত সম্পূৰ্ণ ভিডিঅ' মই চেনেলত দি থৈছোঁ আপোনালোকে চাই ল'ব পাৰে আৰু সাধাৰণতে সেইটো চাই আপোনালোকে অ' টি আৰ বনাব পাৰে আৰু অ' টি আৰটো যেতিয়া বনাই ল'ব তাৰপিছত আপোনালোকে আচলতে গোটেই এপ্লাইখিনি কৰিব পাৰে যিহেতু এপ্লাই কৰিবৰ কাৰণে সাধাৰণতে যিসকল ফ্ৰেছ হওক বা যিসকল আগৰ হয় তেওঁলোকে এপ্লাই ফৰ স্কাৰ্লাৰশ্বিপত ক্লিক কৰিলেই হ'ল এপ্লাই ফৰ স্কলাৰশ্বিপ ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত ইয়াত অপশ্যনেই অলৰেডি আহি যায় যে কেনেকৈ কেনেকৈ এপ্লাই কি হ'ব কি নহ'ব গোটেইখিনি কথা যিহেতু আপোনালোকে ইয়াত পাবই চ' প্ৰথমতে যিসকল অ' টি আৰ বনোৱা নাই তেওঁলোকে অ' টি আৰ বনোৱাটো ৰেজিষ্টাৰ কৰি ল'ব আৰু অ' টি আৰ বনোৱাৰ পিছত ইয়াত আপোনালোকে লগ ইন কৰিব লাগে লগ ইন কৰাৰ লগে লগে ফ্ৰেছ নিউ কি হয় সেইখিনি আপোনালোকে ওলাই যাব আৰু আপোনালোকে তেনেকেই আচলতে ফ্ৰেছ নিউৰ ওপৰত বেছ কৰি আপোনালোকৰ যিখিনি ডিটেইলছ সেই ডিটেইলছখিনি আপোনালোকে দিব লাগিব আৰু আপোনালোকৰ সেই স্কলাৰশ্বিপটো পোৱাত আপোনালোকে সম্ভৱ হৈ পৰিব চ' যিসকল ফ্ৰেছ হওক বা যিসকল আচলতে আগৰ হয় সেই হওক আটাইসকলে যিহেতু এপ্লাই কৰিব পাৰে কিন্তু আপোনালোকক ইউ টি আৰ লাগিব আৰু ইউ টি আৰটো সাধাৰণতে আপোনালোকে কেনেকৈ বনাব কি বনাব আপোনালোকৰ মই চেনেলত ইতিমধ্যেই বনাই থৈছোঁ মই ডিছক্ৰিপশ্যনত লিংক এটা দি দিম আপোনালোকে চাই ল'ব পাৰে আৰু তাৰমতে আপোনালোকে অ' টি আৰ বনাব আৰু এপ্লাই কৰিব পাৰে আপোনালোকৰ এই অ টি আৰ থৈ দিয়ে আপোনালোকে দেখিছে ইয়াত এপ্লাই ফৰ ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন অ' টি আৰ বুলি দিয়া আছে আপোনালোকে তাতে ক্লিক কৰিলে গোটেই ডিটেইলছখিনি গম পাই যাব ইয়াত যদি মই ক্লিক কৰোঁ আপোনালোকে দেখাই দিছোঁ মই অতি আৰটো কেনে বনাব ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ পেজ এটা অ'পেন হ'ব আৰু তাত কি কি প্ৰচেছ আছে কি আছে গোটেইখিনি মোৰ ইটো ভিডিঅ'ত চাই ল'ব তাত ডিটেইল যিহেতু ডিটেইলছত দিয়া আছে গতিকে আপোনালোকে তাত চাই বনাব পাৰে চ' আজিলৈ এইখিনি কথা জনাই এই ভিতৰৰ পৰা মিডিয়াম আকৌ ধন্যবাদ